ধৰিছোহি আমাৰ এটা বিশেষ অনুষ্ঠান লৈ পেলাই আমাৰ দেশে 75 বছৰ পূৰ্ণ হ'ব অহা 2022 চনত। সেই উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰে যিটো আমাৰ আজাদী কা অমৃত আঁচনি লৈছে, সেই আঁচনিৰ অধীনত আমাৰ NTCA ফালৰ পৰা এটা লৈছে, এইটো কানেক্টিং মানে টাইগাৰ ৰিজাৰ্ভ অল অভাৰ কাণ্ট্ৰি। তো ইয়াৰ ভিতৰত আমাৰ প্ৰগ্ৰেম হিচাপে সেইটোক ৰেলী হিচাপে লোৱা হৈছে। ৰেলীটো হ'ল প্ৰত্যেক টাইগাৰ ৰিজাৰ্ভে ইনিচিয়েলি একচুৱেলি আমাৰ 9খন টাইগাৰ ৰিজাৰ্ভ আছিলে, তাৰ ভিতৰত আমাৰ মানাহ পৰিছে। তো এই গোটেই টাইগাৰ ৰিজাৰ্ভৰ জ'ন ৱাইজ সকলোৱে ৰেলী কৰি কৰি গৈ নিজৰ যিখন ডিজিগনেটেড মানে হেৰি আছে 73 যিখন টাইগাৰ ৰিজাৰ্ভ আছে তাতে গৈ পেলাই সকলো একগোট হ'ব আৰু তাতে চেলিব্ৰেট কৰিব। চ' আমাৰ নৰ্থ ইষ্টৰ ক্ষেত্ৰত আমাৰ মানাহ যিহেতু 73 চনতে প্ৰথম টাইগাৰ ৰিজাৰ্ভ আছিলে, আমি এতিয়া আমাৰ দুটা ৰুট আছে নৰ্থ ইষ্টৰ কাৰণে। আমি কাজিৰঙা, দাম্পা, ওৰাং আৰু তিনিটা পাৰ্টি লগ হৈ পেলাই আমাৰ 4 তাৰিখে মানাহত পাব লাগে। ঠিক তেনেকৈ অৰুণাচলৰ কামলাং আৰু এইটো পাকে আৰু নামদাফা এই তিনিখন টাইগাৰ ৰিজাৰ্ভ লগ লাগি আমাৰ অসমৰ নামেৰি টাইগাৰ ৰিজাৰ্ভৰ লগত লগ লাগিব, লাগি তেওঁলোকে 4 তাৰিখে গৈ পেলাই ডাইৰেক্টলি মানাহত পাবগৈ। চ' আমাৰ 8খন টাইগাৰ ৰিজাৰ্ভৰ সকলো ৰেলীপ যি অংশগ্ৰহণকাৰীসকল গৈছে তাতে গৈ পেলাই আমাক এখন ফ্লেগ দিছে, সেই ফ্লেগখন তাতে তেওঁলোকক চমজাই দিব লাগে। চ' এইটো ইয়াৰ বেচিকেলি টোটেল 7 ডেজত 7 গোটেই দেশতে 7500 কিলোমিটাৰ ট্ৰেভেল হ'ব। আৰু উদ্দেশ্যটো হ'ল কি, টাইগাৰ ৰিজাৰ্ভ টাইগাৰ প্ৰটেকশ্যন যিটো আমাৰ স্কীম আছে, যিটো প্ৰজেক্ট টাইগাৰ 1973 মানে এইটো লঞ্চ কৰা হৈছিলে, তাৰপিছত আমাৰ 9খনৰ পৰা 51খন টাইগাৰ ৰিজাৰ্ভলৈ এতিয়া আমি উত্থান হ'লোঁ। আৰু আমাৰ টাইগাৰো যোৱা বছৰ মানে অলমষ্ট ডাবল হৈ গ'ল যিটো আমাৰ টাৰ্গেট আছিলে। যোৱা 18 চনৰ আমাৰ চেঞ্চাছতে 2997 মানে আমাৰ টাইগাৰ ওলালে। তো এতিয়া সেইটো চেলিব্ৰেট কৰিবৰ কাৰণে আমাৰ দেশৰ নাগৰিকসকলৰ লগত মানে আমাৰ যিটো মানে ছাকচেছ হিষ্টৰী সেইটো লৈ যাবৰ কাৰণে এই ধৰণৰ ৰেলী আয়োজন কৰা হৈছে।